হেল্ল' এভৰি ওৱান আপোনালোক সকলোকে মোৰ এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এতিয়া দুপৰীয়া হৈছে নেক্সট ডে' ব্লগ এইকেইটাও ৰেগুলাৰ দিম বুলি আপোনালোকক কৈছোঁ যিহেতু আৰু প্ৰতিটো মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ ত' গাইল এতিয়া মই ভাত খাব লৈছোঁ হাজবেণ্ড এতিয়া ডিউটিত গৈছে মই ভাত খাম কি কি লগত খাম আজি পূৰা নৰ্মেল খানা একদম খুটা বুলিয়ে ক'ব ক'ব লাগিব চ' আপোনালোকক অলপমান শ্বেয়াৰ কৰিম ইমান যে গৰম নহ'লে বাৰু আপোনালোকৰ তাত গৰম পৰিছেনে চবতে গৰম পৰিছে যিহেতু গৰম দিন মই যে মানো আৰু পানী খাই লৈছোঁ তাৰপিছত এতিয়া মই ভাত আপোনালোকৰ আগতে অলপমান খাম কেইটামান কেইটামান খাম চব গাইছ গাইজ ভাত কেইটামান লৈ ললোঁ আপোনালোকক দেখাইছোঁ কি কি লৈছোঁ এয়া এতিয়া চাওক নেমু অলপ লৈছিল এটুকুৰা তাৰপিছত কুন্দুলি আৰু আলু ভাজি আৰু এইফালে ভোট জলকীয়া আচাৰ আৰু এইফালে দালি পাছ এতিয়া খাই লওঁ কেতিয়াবা এনেকেই ভাল লাগে তাৰপিছত ইমান চুজিবলৈ ধুনীয়াকে পাছত লোভ লাগিবা সঁচা লখিমীয়ে লখিমী একদম নম্বৰ ইমান মই আৰু ছোৱালী গৈ আছো বিশাল তাইৰ বস্তু কেইটামান আনিব লাগে আৰু তাই আমাৰ লগতে থাকিব গৰম বন্ধ বুলি লৈ আহিছিলোঁ ভাবিলোঁ ইয়াতে তাইক স্কুলত দিওঁ নেকি সেইটো কাৰণে যাব নিদিওঁগৈ আৰু হয় নাই থাকিবানে ইয়াত

ন ছোৱালী এতিয়া ছোৱালীয়ে কাপোৰ পিন্ধি যাব তাইৰ কাৰণে আনিলো ঘৰত পিন্ধিবৰ কাৰণে হাঁ পিন্ধি চোৱাচোন ইহঁতৰ কাৰণে ভালো গৰমত পিন্ধিবলৈও ভাল ভাল কাপোৰ ওলায় হয় নাই গোটেইখিনি পিন্ধি দেখাই দিয়া আৰু বিশালৰ পৰা আমি এটকা দুটকা নাপাওঁ মৰবাঙিছো নাই কোন কিমান লাগিছে আৰু পিন্ধিছো এইটো পিন্ধিছো ভাল লাগে এনেকে আৰু কোন আছে আৰু তাইৰ বাহিৰে তাই আছে মোৰ হোৱাই নাই মই বাৰু প্লেনিং কৰা নাই এইবোৰ সেইটো কাৰণে নাই হোৱা হয় নাই ধুনীয়াকে আৰু সিহঁতৰে ভাল আৰু দেই গৰম দিনতো এইটো পিন্ধি থাকাই

আকৌ আহি গ'লোঁ আপোনালোকৰ মাজলৈ অন্যতি ভিডিঅ' ওলাই অন্য টি ভিডিঅ' নহয় একেটা ভিডিঅ'তে হ'ব এইটো চ' গাই চাজিতো আমক দেখালোঁৱেই বিশাল যোৱা তাৰপৰা এতিয়া আমি যাম ভাইমণ্ডা চাবৰ কাৰণে লগতে ছোৱালীও যাব হয় নাই ছোৱালী ৰেদিনা ৰেডিনা ভাইমণ্ডা চাবৰ কাৰণে যা মানুহজনীও অফিচৰ পৰা আহিলেগৈ আহ

মালামালো ছেগে আৰু এতিয়া আমি ভাইমন্দা চাম হে তাৰ পিছতহে আমি ৰোদ্ৰ চাম মালামাল চাম লাহে লাহে চাই থাকিম চম ন অলপ আজি তোমাৰ পালত পৰিছে ভাত বনোৱা বাকী চব বাচন ধুই থোৱা আছে তাৰপৰা আৰু ইফালে মই এতিয়া বুট খাম গাইজ মই তিয়াই থৈছোঁ বুট গাইজ মই আৰু ছোৱালী ওলালোঁ এতিয়া ভাইমণ্ডা চাবৰ কাৰণে আৰু মানুহজনো যাব দেখিছেনে ভুলকৈ দেখাইছোঁ অলপমান হয় নাই যাম আৰু এতিয়া আমি ওলাই গৈছো ফাৰ্ষ্টতে আমি মিষ্টাৰ এইফালে আছে চালো Nasihat sata, Ngerangka. ফাইনেলি আমি পালোঁহি ভাইমণ্ডা চাবৰ কাৰণে আৰু মিউট কৰি দিছোঁ কিয়নো বেকগ্ৰাউণ্ড চাউণ্ড হৈ আছে যে কপিৰাইট লাগিব সেইটো কাৰণে আমি থকা ৰুমৰ পৰা বেছি দূৰত নাছিলে সেইটো কাৰণে আমি চাব আহিলোঁ ভাইমণ্ডা চিনেমাখন ইমান ধুনীয়া কিন্তু ছাউণ্ড কোৱালিটি ভাল নোহোৱাৰ কাৰণে আমি একো ৰস নাপালোঁ সঁচা কথাটো ক'বলৈ গ'লে আৰু তাত একো নুশুনাকৈয়ে আমি কিবা এটা বুজি পালোঁ আৰু ইমান কষ্ট কৰিছিলে ভাইমণ্ডাই আপোনালোকক এতিয়াই কৰিছোঁ আৰু ইয়াত চিনেমা হল নাই যিহেতু মাজুলীত আপোনালোকে দেখা পাইছে কেনেকৈ আমি বহিছোঁ আৰু এইফালে চাওকচোন ইয়াত ৰাস পাতা হয় আৰু মানুহ বহুত যথেষ্টখিনি মানুহ হৈছে ৰাইজে বহুত মৰম কৰিছে ছাউণ্ড কোৱালিটিটো একদম ভাল নহ'লে সেইটো কাৰণে বহুত বেছি বেয়া বেয়া লাগিছে মানে মোৰ বেয়া লাগিছে শুনিব পোৱা হ'লে আৰু বেছি ভাল লাগিল হয় আপোনালোকে দেখিছে নহয় প্ৰজেক্টৰ যোগেদি এয়া চাওক আমি ভাইমণ্ডা চাব আহিলোঁ আৰু যদি চিনেমা হল হোৱা হ'লে চাগে আমি ভালকৈ চাব পালোঁ হয় ইমান ধুনীয়া এখন ফিল্ম কিমান মানে মানুহৰ জীৱনত কিমান কষ্ট থাকে সেইবিলাকে ধুনীয়াকৈ দেখুওৱা হৈছে